নিবনুৱাৰ পথ প্ৰদৰ্শক চাপমহৰীয়া পাৰাৰ শশীধৰ ডেকা খৈৰাবুৰী ৰাজহচক্ৰৰ অন্তৰ্গত ৰঙাতলিঘাট অঞ্চলত এইবুলি বিশিষ্ট ব্যক্তি শশীধৰ ডেকাৰ নেতৃত্বত আৰু অনিল বৰ্মন আৰু শচীন ৰাভাৰ সহযোগত সৰিয়হ খেতি কৰিছে। প্ৰায় 20 বিঘা মাটিত সৰিয়হ খেতি কৰিছে। সুন্দৰ উৎপাদন হ'ব বুলি আশা কৰিছে। দিনে দিনে বজাৰত সৰিয়হৰ প্ৰতি লিটাৰ মূল্য বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। নতুন প্ৰজন্মই অথবা গাঁৱৰ যুৱক যুৱতীয়ে আন আন খেতিৰ লগতে সৰিয়হ খেতি কৰাটো আৱশ্যক বুলি প্ৰতিপন্ন হৈছে আৰু বিশিষ্ট ব্যক্তি শশীধৰ ডেকাই পৰামৰ্শ আগবঢ়াইছে। নমস্কাৰ, আমাৰ এই অঞ্চলটোৰ ৰঙাজুলিঘাট আৰু এই অঞ্চলত যথেষ্ট কৃষকে মানে বেহাৰ খেতি কৰি থাকে, সৰিয়হ খেতি। আৰু এইবাৰ ময়ো কৰিলোঁ। ইয়াতে আমি যৌথভাৱে কৰিছোঁ, অনিল বৰ্মন, শচীন ৰাভা আৰু মই নিজে, তিনিজনেদি আমি ইয়াতে। আৰু এইটো প্লটত সৰিয়হ 20 বিঘামান হ'ব এইখিনিতে। ইয়াৰ বাহিৰে অলপ আগত আকৌ বিষ্ণু ৰাভাই কৰিছে। এনেকৈ প্ৰায় মানুহখিনিয়ে ইয়াতে সৰিয়হ খেতি কৰে, কাৰণ সৰিয়হৰ দাম এতিয়া ইমান বেছি। তাৰপিছতে আৰু এটা সমস্যা হৈছে, এইবাৰ এই যে কৃষি আইন যে কৰিল, তাৰ কাৰণে আলু, কৃষিজাত সামগ্ৰীৰ দাম মানে বহুত বাঢ়িছে, সৰিয়হৰ দামো বহুত হৈছে। সেইকাৰণে আমি এটা চিন্তা কৰি পিনে তাৰমানে এইবিলাক খেতি আৰম্ভ কৰিছোঁ। নতুন প্ৰজন্ম কি ক'ব, যিহেতু অত্যাৱশ্যকীয় মানে শাক পাচলিৰ দাম, এই ক্ষেত্ৰত নতুন প্ৰজন্ম কি পৰামৰ্শ দিব? এইটোৱে পৰামৰ্শ দিম, যিহেতু নতুন প্ৰজন্মই বিভিন্ন কাম কৰি থাকে, তাৰ ভিতৰতে মানে খেতি বাতি কৰি বা কিবা ফাৰ্ম খুলি গৰু ছাগলী গাহৰি মুৰ্গী এইবিলাক ফাৰ্ম খুলি পিনে নিজৰ ইনকামটো কৰি লৈ পিনে পঢ়া শুনাটো কৰাৰ কাৰণে মই মানে এটা পৰামৰ্শ দিব বিচাৰিছোঁ। আৰু ইয়াৰ জৰিয়তে এই অঞ্চলত যিবিলাক নেকি মদ পানীৰ ব্যৱহাৰ হৈ আছে সেইবিলাক কমিব বুলি মই আশা ৰাখিছোঁ।